Hello friends, my home kita apna log hokolu ke mur aaj video lo swagatam janaisu. Aha kor apna log hokolu bhale ase, khuki ase, healthy ase. Aru etia rati ko 10 baje ko hol aru moya solte ready hobo loisu. Aaj aku eta mo photo shoot ase to tar kane bhabisu. Jaam bhabisu na mane ulai lo aru almost ulai kore jaam etia. To tar mao jabo aaj mo logot ami bhat olop khai lo. Karon no hole dikdar hobo pisot deri hoye jay photo shoot korote mo already apna log logot share korisu agoba mo So, I am going to eat my first time. I am going to remove my makeup. So, I am going to remove my cream. I am going to face wash my cream. I am going to face wash my cream. I am going to face wash my cream. I am going to use my face wash. Nutriderm Hydra cleanser. I am going to use my mild skin. Sunscreen to be quite a boot lightweight sunscreen or tinted her can move Virat Palaka. Actually, my doctor recommend for his to Mazota logo and a silo boot in logo and a silo into currently moita it to use for you. So, our cook Halla is a use. Where's some media hunting on it? Photo shoot to the hunting on the river. আৰু এয়া হৈ আছো মই এতিয়া ৰেডি আছলতে মই বেছি ভালকে ভিডিও কৰা নহলে লড়া লড়িকে একন অকনমান কৰিছিল ভাবিলো হেকনকে আপোনালোকৰ লগত শেয়ার কৰো বুলি আৰু এয়া হৈ গল কইনা ৰেডি মানে হৈ গল কইনা ৰেডি আসলতে যেহেতু মেইন সেট পিনাইছিলে আৰু খুপা সুপা বান্ধি একদম অলংকাৰ সলংকাৰ পিনি কমপ্লিট মই কইনা নিচিনা ফিল হৈছিল কিন্তু এবাৰ আকো কইনাৰ ডৰা নাই অকল হৰিয়া কইনা মাত্ৰ অকলে ফটো উঠিম তাৰপিছতে একদম ধুনিয়াকে আৰামত ঘৰলৈ গুচি যাম কোনো নিবো নালাগে গুজা মেনে কা কইনা মই এবাৰ কিন্তু বিৰা ধুনিয়াকে মানে ৰেডি কৰিছিলে পুৰা ফিলটো মোৰ এনেকুৱা হৈছিলে আৰু গহনাখিনি আসলতে আছিলে প্ৰজাপতি অসমীয়া গহনা মোৰ এনেও ভাল লাগে তো এটকনে তেওঁলোকৰে গহনা আছিলে আৰু মেইন সেটটো যে ইমান বেছি ধুনিয়া আছিল ন গুটেই গাতে হেভি ৱৰ্ক কৰা হয় আৰু লগতে ইয়াতে সিলভাৰ ৱৰ্ক কৰা আছে যেটো কম্বিনেশ্বন হয় সিলভাৰ আৰু গুণাৰ মানে গোল্ডেন গুণাৰ দুটা কম্বিনেশ্বনটো খুব ধুনিয়া আছিলে গুটেই হেভি মেইন সেট আছিলে আৰু এপিনে ফটোগ্ৰাফাৰ অবস্থা দেখিছে নহয় কোৰ পৰা উঠাব কি কৰিব হে সাব লগা আসলে বহুত কিবি মিলাব লগা হয় লাইট সাইড বহুত কিবি কথা থাকে আৰু ফটোগ্ৰাফাৰৰ যিবোৰ লিংক আছে মই ড্ৰেছ কস্টিউম যিজন ডিজাইনাৰ হয় তেওঁৰ লিংক আৰু মেকআপ আৰ্টিষ্টজনৰ লিংক সকলোবোৰ ইনষ্টাগ্ৰাম লিংক মই তলত ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে চেক আউট কৰিব পাৰিব যদি আপোনালোকে ফটোজবোৰ চাই ভাল লাগিছে বা কস্টিউমটো ভাল লাগিছে মেখেলা চাদৰযোৰ ভাল লাগিছে বা অৰ্নামেণ্টছ ভাল লাগিছে সকলোবোৰ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব সো ডিটেইলছ আপোনালোকে তলত ডেসক্ৰিপচন বক্সত পাই যাব তাৰ পৰা গৈ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব পাৰ্চনেলি মোৰ এই ফটোশ্বুটটো খুব ভাল লাগিলে কাৰণ ফটোজবোৰ খুব ধুনীয়া ধুনীয়া আহিছিলে মানে মোৰ নিজৰ ভাল লাগিছে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে সেইটো আপোনালোকে কমেণ্ট কৰি জনাব কিন্তু মোৰ নিজৰ ফটোজখিনি ভাল লাগিছে আৰু মেকআপ তো বহুত ধুনিয়া কৰিছিল একদম প্ৰপাৰ ব্রাইডেল লুক দিছিলে তুলিকাই সো আপোনালোকে তুলিকাৰ যদি ইনষ্টাগ্ৰাম লিংক লাগে তলত ডেসক্ৰিপচন বক্সত পাই যাব এইটো হৈছে মোৰ নেক্সট লুক আৰু এই লুকটোৰ কাৰণে এইযোৰ লাইট বেবি পিংক কালাৰত কমপ্লিট চিলভাৰ গুণা আছিলে আৰু খুব হেভি এযোৰ মানে যিযোৰ আপোনালোকে নিজৰ ৰিচেপশ্যনত পিন্ধিব পাৰিব গৰ্জিয়াছ একদম কাপোৰ আছিলে একদম নিউ ডিজাইনৰ যিহেতু চিলভাৰ গুণা আছিলে কাৰণে খুব নতুন ডিজাইনৰ লাগিছিলে ইয়াৰ লগত যিযোৰ যিডাল মই নেক পিচ পিন্ধিছোঁ সেইডাল মই একচুৱেলি নিজৰে হয় যিহেতু চিলভাৰ গুণা হয় ইয়াৰ লগত অসমীয়া গহনা কমপ্লিট অসমীয়া গহনা নাযায় সেইটো কাৰণে মোৰ তাত মই নিছিলোঁ সেইটো মই পিন্ধিছোঁ
আৰু বিৰাট ধুনীয়া আছিলে আৰু এই লুকটো মোক খুব ধুনীয়া লাগিছিলে মাও মোৰ লগত গৈছে দিনটো মায়ে কষ্ট কৰিছে মানে দিনটো আমনি পাই গৈছেগৈ কিন্তু যিহেতু মোক অকলে এৰি দিব মন নাছিলে সেইকাৰণে মাও গ'ল আৰু ফটোজখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ এণ্ডত শ্বেয়াৰ কৰি দিম আপোনালোকে চাব পাৰিব তো এয়া মোৰ মেকআপ ভিডিঅ' হৈ মানে ফটোশ্বুট হৈ গ'ল দুযোৰ কাপোৰত কৰিলোঁ এযোৰ মেইন ছেট আৰু এযোৰ এইযোৰ খুব ধুনীয়া পিংক কালাৰৰ এযোৰ চিলভাৰ ৱৰ্ক থকা আজিকালি খুব চিলভাৰ ৱৰ্ক থকা ওলাইছে আৰু এয়া হৈছে ডিজাইনৰ হেড কৰি দিয়া তেওঁলোক ডিব্ৰুগড় ছাইডৰ হয় ন ডিব্ৰুগড় ছাইডৰ তেওঁলোকৰ বুটিক আছে ক'ত আছে ন বেলেগ এটা জেগাত নহয় ইয়াতে তোমালোকৰতো ইনষ্টাগ্ৰাম পেজ আছে অঁ মই সেই মোৰ ফটো দিলেতো মই টেগ কৰি দিমে তাৰপৰা আপোনালোকে চাব পাৰিব নহ'লে মোৰ এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সতো লিংক পাই যাব ইনষ্টাগ্ৰাম পেজটো তাৰপৰা গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব এইযোৰ বিৰাট বেছি ধুনীয়া লাগিছে আৰু মই মেইন ছেজৰ এযোৰ কৰিছিলোঁ আৰু তাতে আৰু আহোম ড্ৰেছৰ বহুত আছিলে মই কৰিম বুলি ভাবিছিলোঁ কিন্তু টাইম নহ'ল এতিয়া সেয়া আৰু আমাৰ শ্বুট হৈ গ'ল বৰ্তমান আজিও মোৰ মেকআপ তুলিকাই কৰিছে লাষ্ট টাইম যি কৰিছিলে এতিয়া আমি পেকআপ হৈ গ'ল যাওঁ ঘৰলৈ বহলাই গৈ আছোঁ এতিয়া ঘৰলৈ একদম গৰমত ঘামি জামি অৱস্থা বেয়া হৈ গৈছে ইমান গৰম মা আজি দিনটো ফটোৱালোঁ মাকে বহি বহি আমনি লাগি গ'ল চাগে ন লাগিছে আমনি একেলগে নবহিলেনো ক'ত আমনি বহি বহি আমনি লাগিছে ৰাতিপুৱাৰ পৰা একদম 10:30 বজাৰ পৰা এতিয়া 4:30 বাজি গ'ল সেয়া আৰু ফাইনেলি হ'লগৈ আৰু বাৰু তেওঁ হ'ব মোৰ ঘৰ বহুত দিনৰ মূৰত আজি আচলতে মই বেলতলা বজাৰখন দেখিলোঁ বহুত দিন দেখাই নাছিলোঁ একদম পূৰা চব্জি চব পিনে আৰু আগতে খুব আহিছিলোঁ এইটো ছাইডে মানে বজাৰ কৰিবলৈ কিন্তু আজিকালি যিহেতু জালুকবাৰী পিনে থকা হয় এইপিনে বজাৰ কৰিবলৈ অহা নহয় কিন্তু বহুত দিনৰ মূৰত দেখি ভাল লাগিলে আৰু সেইকাৰণে যাওঁ এতিয়া বাস্কি ৰবিনছৰ দোকানলৈ জয়ানগৰত আছে এইখন জয়ানগৰ খাই আপোনালোকে চাব আমি কিমান টেষ্টি খাওঁ এয়া কয় আমি খোজকাঢ়ি খোজকাঢ়ি আহিছোঁ আমাৰ চাদৰ নমাই দিলে আমি এইখিনি খোজকাঢ়ি আহিছোঁ আমি আজি বহুত বহুত ফ্লেভাৰ খাওঁ আজি আজি কেইবাটাও ফ্লেভাৰ খাম হা ট্ৰাই কৰিম আজি বলক পালোহি বাস্কিন ৰবিনছ এতিয়া চাওঁ কি কি ফ্লেভাৰ আছে আচলতে বাস্কিন ৰবিনছৰ মই যিটো ফেমিলি পেক থাকে সেইটোৱে প্ৰায় খাই পাইছোঁ এনেকৈ আহি লৈ পেলাই ফ্লেভাৰবোৰ খাই পোৱা নাই চ' আজি ফাৰ্ষ্ট টাইম আমি ট্ৰাই কৰিম তো এইটো কাৰণে কেইবাটাও ট্ৰাই কৰিম যিটো সবচে বেছি ভাল লাগিব সেইটোৱে খাম ইয়াতে আচলতে তলপিনে মেনুখন লিখা থাকে মই ৰেকৰ্ডিং কৰিবলৈ পাহৰিলোঁ মেনুখন লিখা থাকে তাৰ পৰা আপোনালোকে ছিলেক্ট কৰিব আগৰটোৱে ভাল আছিলে চকলেট মাৰটো দিয়া আইচক্রিম আছে নাটস আছে
আহাৰ পিছত মই বেছি একো ৰেকৰ্ডিং কৰিব নাপালো যেহেতু কথা পতাতে বেছি ব্যস্ত আছিলো কিন্তু দীপশিকা বাই মোক ধুনীয়া এটা ডিনাৰ খুৱাইছিলে ভাবিলো সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ ফাৰ্ষ্ট যিটো ডিছ আছিলে এইটো পনীৰত কিবা চাওমিন দি বনাইছিলে খুব ধুনীয়া এটা পকৌৰা টাইপ আছিলে এইটো আছিলে ফ্ৰাইড ৰাইচ পনীৰ ফ্ৰাইড ৰাইচ যিহেতু আজি তেওঁলোকে চিকেন নাখায় সেইটো কাৰণে আজি পূৰা কমপ্লিট ভেজ বনাইছিলে আৰু এয়া পনীৰৰ চিলি পনীৰ চামথিং আৰু পনীৰৰ কিবা এটা হয় গ্ৰেভি এইটো স্পেচিয়েলি মাৰ কাৰণে বনাইছিলে আৰু লগতে এয়া চিজি চাওমিন খুব টেষ্টি হৈছিলে চাওমিনটো খাবলৈ আৰু লগতে আছিলে অনিয়ন চালাড চ' কমপ্লিট আজিৰ ডিনাৰটো এইটো তেনেহ'লে বন্ধুসকল আজিৰ ব্লগটো মই ইয়াতে শেষ কৰিব ওলাইছোঁ আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পাব বুলি আৰু যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তলত থকা বেল বাটনটো হিট কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায় চ' আজি ব্লগটো ইয়াতে শেষ কৰিলোঁ অতি সোনকালে নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ ঘূৰি আহিম কিন্তু আজিৰ কাৰণে বাই বাই থেংক ইউ ফৰ ৱাচিং